নমস্কাৰ আপুনি চাই আছে নিউজ ফাইভ অসম। নিশা জুবিন গাৰ্গক আক্ৰমণৰ চেষ্টা দুৰ্বৃত্তৰ। অশ্লীল ভাষাৰে জুবিনক ছয়জনীয়া দুৰ্বৃত্তৰ দলটোৱে গালি গালাজ পৰাৰ লগতে আক্ৰমণৰ চেষ্টা চলায়। আৰু জোৰতৰ পৰা কাহিলিপাৰাৰ বাসগৃহলৈ গৈ আছিল জুবিন গাৰ্গ। নিশা দিছপুৰ থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে জুবিন গাৰ্গে। গণেশ মন্দিৰৰ সমীপত এই ঘটনা সংঘটিত হৈছে। AH01BY0675 নম্বৰৰ গাড়ীত আহিছিল দুৰ্বৃত্তৰ দলটো। আমি পুনৰবাৰ জনাইছোঁ, নিশা জুবিন গাৰ্গক আক্ৰমণৰ চেষ্টা কৰিছে দুৰ্বৃত্তই। অশ্লীল ভাষাৰে জুবিনক ছয়জনীয়া দুৰ্বৃত্তৰ দলটোৱে গালি গালাজ পৰাৰ লগতে আক্ৰমণৰ চেষ্টা চলাইছিল। আৰু জোৰদৰ পৰা কাহিলিপাৰাৰ বাসগৃহলৈ গৈ আছিল জুবিন। ইতিমধ্যে দিছপুৰ থানাত এখন এজাহাৰ দাখিল কৰিছে কণ্ঠশিল্পী জুবিন গাৰ্গে। আমি এখন FIR পাইছোঁ। সেই FIR জুবিন গাৰ্গ ডাঙৰীয়াই তেখেতে এখন FIR লঞ্চ কৰিছে। সেই FIR ভিত্তিত আমি কেছ ৰেজিষ্টাৰ কৰিছোঁ। FIRৰ মতে ছয়জন ল'ৰাই যোৱা ৰাতি 12:30 বজাত তেখেতক হাতত বিয়েৰ বটল লৈ তেখেতক অপদস্থ কৰিছে, গালি গালাজ কৰিছে, অপমান কৰিছে। সেই ভিত্তিত আমি FIRৰ মতে আমি কেছ ৰেজিষ্টাৰ কৰিছোঁ আৰু তদন্ত জাৰি আছে। আৰু যিসকল দোষী তেওঁলোকক ধৰাৰ অভিযান চলি আছে। হয়, সকলো নম্বৰ পাইছোঁ, সেইখিনি আমি তদন্ত কৰি আছোঁ। আৰু যিসকল লোক দোষী এই ঘটনাৰ লগত জড়িত তেওঁলোকক আমি অনতিপলমে এৰেষ্ট কৰি তেওঁলোকৰ ওপৰত আইনগতভাৱে ব্যৱস্থা ল'ম আৰু আমাৰ অভিযান চলি আছে।